2021 বৰ্ষৰ ইণ্ডিয়া পোষ্ট পেমেণ্ট বেংকৰ পথ মুকলি হৈছে। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব। কেণ্ডিডেটৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অনলাইন যোগে জমা দিব লাগিব। কেণ্ডিডেট যিটো মোবাইলতে ভিডিঅ' চাইছে সেই মোবাইলতে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। 2021 বৰ্ষৰ অক্টোবৰ মাহৰ 9 তাৰিখে অনলাইন এপ্লিকেশ্যন ফৰ্ম আহিছে। এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে সম্পূৰ্ণ তথ্য জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে জানি লওক কি কি ডিপাৰ্টমেণ্টত পদ মুকলি হৈছে। ইয়াতে চালক ডিপাৰ্টমেণ্টৰ নাম উল্লেখ কৰিছে টেকন'লজি, ইনফৰ্মেশ্যন ছিকিউৰিটি, প্ৰডাক্ট অপাৰেশ্যন, ৰিস্ক মেনেজমেণ্ট, ফাইনেন্স আৰু হ'ল CEO অফিচ। এইকেইটা ডিপাৰ্টমেণ্টত পদ মুকলি হৈছে। ইয়াতে চালক টেকন'লজি ডিপাৰ্টমেণ্টত কি কি পদ মুকলি হৈছে। ইয়াতে চালক AGM এণ্টাৰপ্ৰাইজ ইণ্টিগ্ৰেশ্যন আৰ্কিটেক্ট এটা পদ মুকলি হৈছে। চিফ মেনেজাৰৰ ডিজিটেল টেকন'লজি এটা পদ মুকলি হৈছে। আৰু ইয়াতে চালক IT প্ৰজেক্ট মেনেজাৰ এটা পদ মুকলি হৈছে। বেংকিং এণ্ড পে'মেণ্ট চলিউশ্যন আৰ্কিটেক্ট এটা পদ মুকলি হৈছে। তাৰপিছত ইয়াতে চালক ইয়াতে ইনফৰ্মেশ্যন ছিকিউৰিটি ডিপাৰ্টমেণ্টত কি কি পদ মুকলি হৈছে ইয়াতে উল্লেখ কৰিছে। ইয়াতে চালক এইটো লিষ্ট বহুত পদ মুকলি হৈছে ডিপাৰ্টমেণ্টত। ইয়াতে চালক বহুতকেইটা পদ ইয়াতে উল্লেখ কৰিছে। এইখিনি লিষ্ট আপোনালোকে নিজৰ নিজৰ মোবাইলতে চাই ল'ব। তাৰপিছত ইয়াতে চালক ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেট আবেদন কৰিব পাৰিব অক্টোবৰ মাহৰ 9 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হ'ল অক্টোবৰ মাহৰ 23 তাৰিখে। বৰ্তমান শ্বৰ্ট ন'টিফিকেশ্যন পাব্লিছ হৈছে। ফুল ন'টিফিকেশ্যনত আপোনালোকে চাব পাৰিব কি পাছ হ'ব লাগিব, ডিটেইলছখিনি চাব পাৰিব। ৱেবছাইট ভিজিট কৰি থাকিব, যেতিয়াই ফুল ন'টিফিকেশ্যন আপডেট আহিব আপোনালোকে নিজে নিজে চেক কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি ডিটেইলছখিনি চাই লওক আৰু শ্বৰ্ট ন'টিফিকেশ্যন চাই লওক। আৰু ৱেবছাইটত ভিজিট কৰি থাকিব, যেতিয়াই ফুল ন'টিফিকেশ্যন আপডেট হ'ব তেতিয়াই আপোনালোকে চাব পাৰিব ফুল ডিটেইলছখিনি। আপোনালোকৰ সুবিধাৰ বাবে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিছোঁ, চেক কৰক।